Hi everyone, welcome back to my YouTube channel. আকৌ এটা নতুন ভিডিঅ'লৈ মই নিভাই আপোনালোকক নিভাৰ ৰেচিপিলৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজি মই বনাম ডাল পুৰি। গতিকে মোৰ ভিডিঅ'টো কেনেকুৱা হৈছে আপোনালোকে জনাবলৈ নাপাহৰিব। আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে এটা লাইক কৰিব। পুৰিৰ কাৰণে মই দালি 250 গ্ৰাম মান লৈছোঁ আৰু দালিখিনি ধুনীয়াকৈ পৰিষ্কাৰ পানী ধুই মই বইল কৰি ল'ম। পুৰি ৰেচিপিটোৰ কাৰণে মই এটা মিডিয়াম কাপেৰে 2 কাপ ময়দা লৈছোঁ। সোৱাদ অনুযায়ী অকণমান নিমখ ব্যৱহাৰ কৰিছোঁ। আধা চামুচ বেকিং পাউডাৰ। এতিয়া হাতেৰে মই মিশ্ৰণটো ধুনীয়াকৈ মিলাই লৈছোঁ। এতিয়া মই কমকৈ পানী দি আটাৰ ডোটো বনাই ল'ব লাগিব। এতিয়া মই ধুনীয়াকৈ এটা ডো বনাই ল'ম। সেইটো চাওক, মই এটা ধুনীয়াকৈ ডো বনাই লৈছোঁ আৰু ডোটো কিমান চফ্ট হৈছে আপোনালোকে দেখিয়ে হয়তো ধৰিব পাৰিছে। এতিয়া মই 5 মিনিটমানৰ কাৰণে অকণমান তেল লগাই মই ধুনীয়াকৈ ঢাকি থৈ দিম। এয়া মই এপাটি বইল দালি লৈছোঁ। দালিখিনি ভাজিবৰ কাৰণে মই কেৰাহীত অকণমান সৰিয়হৰ তেল দিছোঁ আৰু কেইটামান পাঁচফোৰণ দিছোঁ। মই বেলেগ মছলা ব্যৱহাৰ কৰা নাই, আপোনালোকে যদি ভাবে বেলেগ মছলা ব্যৱহাৰ কৰোঁ বুলি কৰিব পাৰে। ডাল পুৰিৰ কাৰণে আমি দালিখিনি বৰ বেছি ভাজিব নালাগে, কাৰণ আমি দালিখিনি আগত বইল কৰি লৈছোঁ। আমি 1 মিনিটমানৰ কাৰণে ভাজিলেই হ'ব। এতিয়া আমাৰ দালি ৰেডি হৈ গ'ল। আটাৰ ডোটোৰে মই কমন চাইজত 3টা বল বনাই লৈছোঁ। এতিয়া মই আটাৰ বলটো চাইডটো টিপি মাছটো ড কৰি দিছোঁ। এইটো চাওক, আমাৰ ধুনীয়াকৈ এইটো গাঢ় হৈ গৈছে। এতিয়া অকণমান দালি দি দিব লাগিব। এতিয়া মই ময়দাৰ বলটোৰে চাৰিওফালৰ পৰা টিপি মুখখন বন্ধ কৰি দিছোঁ। দেখিছেনে? এতিয়া মই ডাল পুৰিটোৰ ওপৰত অকণমান শুকান ময়দা ছটিয়াই লৈ বেলিছোঁ। তেতিয়া মানে বেলিবলৈ আমাৰ সুবিধা হয়। আপোনালোকে এটা কথা মনত ৰাখিব, আমি ৰুটিটো বেলোতে বৰ জোৰ দিব নালাগে, লাহে লাহে বেলিব লাগিব। সেইটো চাওক, এটা আমাৰ ডাল পুৰি বেলি হৈ গ'ল। আকৌ এটা পুৰি বেলিবলৈ শিকাই দিছোঁ। আপোনালোকে আটাৰ ডোটোত মানে চাইডত টিপিব লাগিব, মাজত টিপিব নালাগে। আপোনালোকে এটা কথা মনত ৰাখিব, আমি ডাল পুৰিটো বেলোতে আমি বৰ বেছি জোৰে বেলিব নালাগে। মই ৰিফাইন তেল ব্যৱহাৰ কৰিছোঁ। আমাৰ তেল গৰম হৈ গ'ল, মই এতিয়া পুৰি এখন দি দিছোঁ। বন্ধু বান্ধৱীসকল, মই এই ডাল পুৰিটো মোৰ ক্লাছ ফ্ৰেণ্ড এজনীৰ ঘৰত খাইছিলোঁ আৰু ভাল লাগিল। সেইকাৰণে ভাবিলোঁ ভিডিঅ'টো আপোনালোকৰ আগত শ্বেয়াৰ কৰি দিওঁ। যদি আপোনালোকে মোৰ ভিডিঅ'টো ভাল পায় তেনেহ'লে এটা লাইক কৰিবলৈ নাপাহৰিব। এয়া চাওক, আমাৰ ডাল পুৰিটো ধুনীয়াকৈ তৈয়াৰ হৈ গ'ল। এয়া চাওক, মই আকৌ এটা দেখাই দিছোঁ। এয়া দেখিছেনে, আমাৰ পুৰিটো কিমান ধুনীয়াকৈ ফুলিছে। বন্ধু বান্ধৱীসকল, এয়া চাওক, আমাৰ ডাল পুৰি ৰেডি হৈ গ'ল। বন্ধু বান্ধৱীসকল, আপোনালোকে এই ডাল পুৰি চাহ বা চব্জিৰ লগত পৰিৱেশন কৰিব পাৰে।